কিতাপটো পঢ়িছোঁ। আচলতে আজিকালি ভাওনা সবেই জানে, ভাওনা এখনৰ সকলোৱে বিচাৰ কৰিব পৰা ক্ষমতা আজিকালি সকলোৱে লাভ কৰিছে, ব্যক্তিখিনি লাভ কৰিছে। গতিকে বিশেষ কথাখিনি নকওঁ, বিশেষ এইকাৰণে নকওঁ, কণ্ঠৰ ল'ৰা ছোৱালীয়ে যেতিয়া প্ৰতিযোগিতাখন কৰিছে, ল'ৰা ছোৱালীখিনি ইমান সমালোচনাটো নকৰোঁ, কাৰণ সৰু সৰু ল'ৰা ছোৱালীখিনিক সমালোচনা কৰিব পৰা যোগ্যতা আমাৰ নাই। প্ৰথমতে কোৱা গৈছে সৰু সৰু ল'ৰা ছোৱালীবিলাকে যে এই মঞ্চলৈ ভাওনা কৰিবলৈ আহিছে, তাৰ কাৰণে মই যিসকল সৰু সৰু ল'ৰা ছোৱালী ইয়াত ভাওনা কৰিবলৈ আহিলে সকলোকে শ্ৰদ্ধাৰে তেওঁলোকৰ চৰণত সেৱাহে জনাইছোঁ। এইকাৰণে জনাইছোঁ, কৰি কুমাৰে ক'লে ভাগৱতী ধৰ্ম, আৰু বুঢ়াসকলে ক'লে মহাপুৰুষ শংকৰ মাধৱ গুৰুজনাই যিমানবিলাক নাটকৰ সংযোজন কৰিছে, মহাপুৰুষ নাটকৰ আমাৰ বিশেষকৈ মাধৱদেৱৰ যিবিলাক ঝুমুৰা আছিলে সকলোকে শিশুৰ পৰা আমাৰ হয়, কিন্তু তেওঁলোকে যে ইমান কষ্ট কৰিছে, কষ্ট কৰি আজি প্ৰতিযোগিতালৈ আহিছে, তাৰ কাৰণে সেই যে শিশুসকলে আমিয়েই ভাওনা, তেতিয়া মই ভাওনাটো বহুত বেয়া, মই ভাওনা বহুত কৰিলোঁ এই অঞ্চলৰ, মোক মই এই অঞ্চলত এটা প্ৰতিষ্ঠিত, এইডোখৰ জেগাই মোক এটা গঢ় দিয়া, প্ৰথমতে হাবিতে তোমাক এইসকল গোটেইসকল বহি থকা মোৰ সন্মুখত বহি থকাবিলাক আমি এইডোখৰ জেগাৰ পৰাই প্ৰতিষ্ঠা কৰা, পাছতহে অৰ্জুন কৰি পাছতহে ক্ৰিয়া প্ৰগতিলৈ গৈছিলোঁ। এইডোখৰ নাটকৰ পৰা আমি প্ৰতিযোগিতা মানে সিংহ যাত্ৰা আৰু বিশেষকৈ হাবিতে তোমাৰ এইডোখৰ মাতি আমি এখনত সুন্দৰ কৰিলোঁ ভাওনা। এতিয়া যথেষ্ট ভাওনাৰ ওপৰত অধ্যয়ন হৈছে, বিষয়বস্তু চৰ্চা হৈছে, পৰিচালকসকলে খালি শিক্ষকসকলক সুন্দৰভাৱে নিজৰ নিজৰ দক্ষতাৰ দ্বাৰা পৰিচালনা কৰিব। সৰু পিছৰ ল'ৰা ছোৱালীসকলক ভুল ধৰা কথাটো মই এইকাৰণেই নকওঁ, যিহেতু ভাওনা এটা ইমান পৰিশীলিত ৰূপ, অভিনয়টো আজি আংগিক কথাটো যদি চাওঁ, আংগিক আছে সাত্বিক সাহিত্য, পৰিমাণৰ পৰা গোটেই এটা আমাৰ ইমান এটা বৃহৎ মানে ডাঙৰ উপাদেয় সম্পদ, সেইবিলাকক তেখেতলোকক আমি ভুল এতিয়া নধৰোঁ। এইকাৰণে নধৰোঁ, তেখেতসকল ভাগৱতী, সৰু সৰু কণ কণ হয়, তেখেতলোকক ভুল ধৰা আমাৰ কোনো বিশেষকৈ মোৰ নাই, মই বেয়া পাওঁ, কিন্তু আনুষ্ঠানিকতা যে প্ৰতিযোগিতাখন হৈছে তাৰ কাৰণে আমি বিচাৰ কৰিছোঁ, খালি প্ৰতিযোগিতাৰ দুই চাৰিটা নিয়মাৱলী আওতাত যেতিয়া গৈছে, আপোনালোকে পৰিচালকসকলে খালি ল'ৰা ছোৱালীক এটা কথা সোমাই নিদিব, পুৰস্কাৰমুখী তেওঁলোকক সোমাই নিদিব। আপোনালোকক প্ৰতিজন পৰিচালকক মই এটাই কথা কৈছোঁ, ল'ৰা ছোৱালীক এতিয়া প্ৰতিযোগিতামুখী কৰি পিনি পুৰস্কাৰ কেন্দ্ৰিক নকৰিব, একদম মই অনুৰোধ জনাইছোঁ, পুৰস্কাৰ সৰ্বস্ব নহয়, পুৰস্কাৰ সৰ্বস্ব নেকি, তিনিটা চাৰিটা পুৰস্কাৰ পাইছে, সংস্কৃতিটো যে ইমান বিশাল সংস্কৃতি এটা তেওঁলোকে ধৰি পেলাই আহিছে, ইমান সুন্দৰভাৱে কৰিছে, সেইটোৱেই চবতে এটা ডাঙৰ কথা, ভাল লাগিলে। মই প্ৰথম ইয়াত প্ৰথম দিয়া কুমালেশ্বৰ উপাখ্যান ভাওনাৰ পৰা, পাছত আমাৰ ইমান ৰসবোধ, কেতিয়াবা ভাওনা চাই কান্দি আছোঁ, মোক এদিন বিতুপনাই কৈছে যে কেলৈ কান্দিছে, ইমান ৰসবোধ, ইমান সুন্দৰ, সেইদিনা বিদুষণী চৰিত্ৰটো কৰিছে, সেইদিনা নাৱৰ এজনে কৰিছে, সেইদিনা অম্বা চৰিত্ৰটো ইমান সুন্দৰ বলিষ্ঠ অভিনয় কৰিছে, সেইদিনা প্ৰভাজনীয়ে যিটো বিলাক গাইছে, সেইটো বিলাক চাগে মই গাব নাজানো, ইমান সুন্দৰ কণ্ঠ, অম্বাই যিটো চৰিত্ৰ কৰিলে, অম্বা চৰিত্ৰটো অম্বাৰ নাথখনে মই, অম্বাৰ নাথখন আপোনালোকে অম্বাৰ নাথখন এখন আগৰ নাথ, অৰ্জুন বুলি ভাওনা হাবি কেইটামান কৰাৰ পাছত অৰ্জুন বুলি সেই নাটখনকে বুটলি সংযোগ যোগ দি দুটামান কৰি সেইখন নাটক মই চাৰিবাৰ এইপিনে কৰিব কৰি পিনি অৰ্জুন বুলি ড্ৰেছ কৰিছিলোঁ, মই সেই নাটখন উলিয়াইছিলোঁ, কিন্তু তেতিয়া মই যিটো শৈলী কৰিলোঁ, আজি অম্বাজনে যিটো অভিনয় কৰি গ'লে মই সেইটো চৰিত্ৰ কৰিব নোৱাৰোঁ, ইমান ওপৰত কৰিছে, ইমান ওপৰত কৰিছে, প্ৰভাজনে যিটো বিলাপ কৰে মোক এতিয়া গাবলৈ কৰিম ইমান সুন্দৰ কণ্ঠ, সেইটো বিলাপ ইয়াত কৰিব নোৱাৰোঁ, নাৱতে যিটো কণ্ঠ ইয়াত বিলাপ ভাওনা কৰি গ'ল নাৱৰ কণ্ঠ, মানুহে চলি দিছে, সেইটা বিলিপনি যদি উলিয়াই দিলে মানুহে পথাৰত ৰিং মৰাৰ দৰে ৰিং মাৰি দিছে, ইমান সুন্দৰ, বুজিলেনে? কিন্তু আপোনালোকে আমাৰ খালি ভাওনাটো এতিয়া আপোনালোকে এটা কথা চাব, ভাওনাৰ ভক্তি ৰসৰ সমাহাৰ যেতিয়া আমি ৰসবোধ কৰিম, নাটকৰ সপ্তৰসে নাটকৰে কৰে কৈছোঁ, আমাৰ মহাপুৰুষ শংকৰদেৱৰ নাটবিলাকত সপ্তৰসৰ গুৰুজনে নিজৰ সৃষ্টি কৰা, যদি হাস্য চিন্তা বিভৎস কৰুণ হাস্য সেই ৰসবোৰ আছিল, আংগিকতা কথা আছিলে, আজি আমি এজনী বিদেশীজনী এতিয়া এই ককালটোৱে এনেকৈ এনেকৈ দি আহিছে, এনেকৈ এনেকৈ দি দি তাই আহিছে, কবিটোৱে এনেকৈ এনেকৈ কৈছে, কাৰণে তাইৰ কাৰণে সেই চৰিত্ৰটো, তাই মানে চৰিত্ৰ কেনেকৈ তিনিটা,
উত্তম মধ্যম নরম তাই এজন সৈক্য হয়েছে বিজেপি কোনো নরম সৈক্য তাই কারণের যুক্তি কিন্তু সেই কথাটো যদি এজনী রানীয়ে কৰি আহে এই বছর যদি কিবা এখন চালন করি তেতিয়া কিন্তু আমি সেই কথাবো অকমান চা যায় গতি আপনাদের কিন্তু পরিচালকবিলাকে এই কথাটা চাব পরিচালকবিলাকে এই কথাটো জানেই আমি ভাওনা বিচার করতে গেলে ডাঙর ডাঙর প্রতিযোগিতা করে আমি কথাবো কমেই আমি ডাঙর কথা বলে কম কিন্তু সর লাশ মানে কাকি নকম বেয়া নক কবলগে মো কবলগে কিবা আছে বলে নকা নাই ইমান ইমান সুন্দর কিন্তু এখানে রাম ভরতবিদায় পৰা আহিছে রামর চরিত্রটো মানে একদম দেখি কান্দিছে অভিনয় ইমান সুন্দর সাবলী রসবোধ করেছে তার যে আমার যা রথ প্রকরণ রথ প্রকরণ আমার নবরথর উপরি রথ প্রকরণ আমার আকো হে কেতাবা রথর বিরোধ থাকে না পাঁচটা বিরোধ থাকে নয় খালি সেই বস্তু নির্বাচন করবলে নিব অভার করবলে নিব না রথ বিরোধ তো হবেন অধিক রথ এটা রথ যান বিচার একটা সংলাপে যান টাইম বিচারে তাতে বেশি বিচারবলে দিব না কেনলে বেশি অভাব হব না কারণ অনুষ্ঠিত কার্য পাঁচটা রথর বিরোধ কার্য আছে গতি আমি সেই কথা বল কিন্তু সরু লাশের কারণে এই নাচাও এই নাচাও আপনার ভুলেই নবুব সরু লাশের কারণে আমি ভুল কিন্তু আমি দিব লাগে কারণে পাঁচ সেকেন্ড থার্ড দিব লাগে কারণে দিছু আনুষ্ঠানিকতা রেখা করব লাগে কারণে এই বিচারটা করছো ভাল লাগিলে আপনাদের কোনো নাভাবিব কিন্তু এই যে মঞ্চলে লড়া ছালীবে করবলে আছে তার কারণে মানে সকলকে সকল শিল্পী সকল ইত্যশিল্পীকে খুব মরম খুব শ্রদ্ধা ভক্তি জানাইছো আর সেই সরু শিল্পী সকল সেবা নিবেদন করছো ভাগবত সরু সরু শিল্পী বুঝলেনে সেই কারণে খালি আমার ভাওনার যা পরিচালক সকল আছে খালি তেখেতসকলে গোটেই কথাখিনি তেখেতসকলে দৃষ্টিভঙ্গিটা দিয়ে দিলে গোটেই সরু ল আমার ঠিক হয়ে গুছি যাব আহতে সেইদিনা একটা চরিত্র আছে চরিত্রটা মো খুব মরম লাগছিল অগ্নিগড় পর আসলে আহিপিনে সিধা এই ভয়টা দিয়ে এনেকে মারি দিল এই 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 বস্তুবিলাকে কিন্তু দৃষ্টিগত কিন্তু হয় এইবার চাব প্রবেশের ক্ষেত্র এই বস্তু না পবিত্র কেন্দ্র আমার যে স্থান আছে বৈষ্ণব স্থান আছে আলি স্থান আছে পঁয়তাল্লিশ স্থান আছে স্থানগুলো আছে তেনেকে আমার আমি ধারাপা কম যে আমার এই কবিটো কিন্তু বহিখণ্ডু আছে এই কথাবোৰ এই কথাবোৰ কিন্তু আপনাদের খালি লক্ষ্য করব আমার পরিচালক যে আপনার পরিচালক করে যথেষ্ট উন্নত মানদণ্ডের অভিনয় বহুত মানে চরিত্র অভিনয় করেছে ভাল করেছে গতি বড় ভাল লাগিল আর কারবার বগা কোলা দেখি দিয়া নাই আমার সীমিত জ্ঞান আমি একো নজানা কয়ে আছো বারে বারে আমি একোয়ে নজানা তার মজাত আমি চারিজনে বহিছো তখনকে মানে চিনিয়ে নাপাও বাবুল বরা বস চিনি পাও বৈষ্মিতা চাংমাইয়ের লগত মানে মাঝে মাঝে কাজিয়াই আছে আপনাকে গম পাই ফেসবুকত আমি দুটা দলেই লাগি থাকবো তার ছোৱালীজনী মানে বিহি শিকাইছিল মাঝে মাঝে আমার দুটা দলেই লাগি থাকবো গতি তেনেকুৱা ধৰণৰ কথা গতি ইয়াত আমি কাৰোবাৰ সৰু ল'ৰা ছোৱালীবোৰক আমি কৃতিমালী কৰা নাই আমি এখন ইমান দেৰি কৰিছোঁ মানে পঞ্চাশটা পঁচপন্নটা পুৰস্কাৰ উলিয়াবলৈ আমি আমাৰ ঘৰৰ পৰা মোৰ আঠটা বাজি গ'ল চাৰে সাতটা আঠটা বাজি গ'ল ঘৰৰ পৰা চাৰে আঠটামান বাজি গ'ল তাৰপৰা আজি দেওবাৰ ক্লাছ কৰিলোঁ আজি দেওবাৰ ক্লাছকেইটা নকৰিলোঁ এদিনে কৰোঁ দেওবাৰ কালি পায় মানে অভিভাৱকবোৰে কালি পায় এদিনে সত্ৰীয়া ক্লাছবিলাক মই সত্ৰীয়া নাছিল গাঁও মই স্কুলখন এতিয়া পঁচিছ বছৰ বুলি ৰূপাল জয়ন্তী পাতিবলৈ গৈ আছোঁ গতিকে এই কথাবোৰ ক'লোঁ বেয়া নাপাব কোনেও বেয়া নাপাব আক্ষেপটো কোনেও নকৰিব সৰু ল'ৰা ছোৱালীক পুৰস্কাৰটো কথালৈ নামিব আপোনালোকে অলপ শিকক ইমান ভাল লাগিছে ইমান মনোপূৰ্ণ অভিনয় কৰিছে তাৰপাছত মই এইসকলক মই কিবা এটা বেয়াকৈ কিবা এটা ইংগিত দিব লাগে বুলি মই ভবা নাই মোৰ এই দুআষাৰ খুব মানে চমুকে দুআষাৰ ক'লোঁ বেয়া নাপাব এই দুআষাৰকে কৈ আজি মোৰ বক্তব্য সামৰি মাৰিলোঁ জয় গুৰু শংকৰ কৃষ্ণ অৰুণোদয় সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত ফুলবাণী চিকাত অনুষ্ঠিত সদ অসম ভিত্তিক শিশু ভাওনাৰ প্ৰতিযোগিতাৰ আজিৰ বঁটা বিতৰণী সভাৰ সন্মানীয় সভাপতি মহোদয় বিভিন্ন ক্ষেত্ৰত নিজৰ জীৱন উৎসৰ্গা কৰি বিভিন্ন বঁটাৰে বিভূষিত হোৱা যোৰহাট তথা অসমৰ গৌৰৱ বিভিন্ন ক্ষেত্ৰৰ সন্মানীয় ব্যক্তিসকল অসমীয়া মাতৃভাষা ভাওনা সংস্কৃতিৰ অন্যতম এক পুৰুষা ব্যক্তি মাজুলী শ্ৰী শ্ৰী কমলাবাৰী সত্ৰৰ সন্মানীয় বুঢ়াভকত
শ্রীযুত প্রভাত বুঢ়া ভকত ডাঙরিয়া, আমার ককাই ককাইদেউ স্বরূপ, বন্ধু তুল্য, ভাওনা জগতের অন্যতম এক নক্ষত্র স্বরূপ, অতি শ্রদ্ধার শ্রীযুত খনিকর ডাঙরিয়ার প্রমুখ করে উদযাপন সমিতির সম্মানীয় বিষয়ববীয়াসক, ইয়াত উপস্থিত থাকা সুবি সমাজ আর বিভিন্ন প্রান্তরের প্রতিযোগিতা সম্মানীয় প্রতিযোগী হিসাবে অংশগ্রহণ করে প্রতিযোগিতার কষ্ট বৃদ্ধি করার লগতে যখন বিজয়ী প্রতিযোগী প্রতিযোগিতার বিজয়ী আসন উপবিষ্ট হয়েছে ইয়াত উপস্থিত আছে, সে সমস্তকে ধরে সর্বজনকে যথাযোগ্যভাবে আমার আন্তরিক শ্রদ্ধা, সেবা, কৃতজ্ঞতা আর ধন্যবাদ জ্ঞাপন করছি। আসলে বহুত কথা কবলে মন যায়, কিন্তু দিগন্ত শইকীয়ায় মোক কলে, এই যে দিগন্ত শইকীয়া বলে কলো, আসলে আমার অন্য চিনাকি নহয়, আপনার সত্যি এই মোর এই শারীর গবয়ক যেটি আপনাদের এটার কথা নাভাবিও পড়ে, বিশ্বাস নকরিও পড়ে, যে একটা সময় মানে শ্রীকৃষ্ণ আর দিগন্ত শইকীয়া রুক্মিণী আমার চিনাকি প্রথম ক্রিয়া। আজিয়ে পা ২৫-২৮ বছর আগতে দিয়া কৃষ্ণ পিন্ধুয়া সেই বকুল ফুলের মালাডাল মোট স্মৃতি হিসাবে দিগন্ত শইকীয়ায় মোক দিয়েছিলেন, যে এডাল যিদিনালে আপনার ঘর তোমার ঘর থাকিব তুমি মোক সেইদিনাখনকে মনত রাখিবা। গতি দিগন্ত শইকীয়ার মোট সম্পর্ক দিয়া খুব আমি ভাল বন্ধু, আমার থাকা অতি শ্রদ্ধা শর্মা ডাঙরিয়া বাইদেউকে সমীক্ষ করে আমি চারিজন ইয়াত বিচারক আছি, মই দুটা দেখার কথা নকলে নহব, আপনাদের সদায় ভাবে যে বাবুলাই আমাক কিহত বেয়া পায় আছে, গধূলি একসকলে মোক ভাবে বাবুলাই আমাক বেয়া পায় আঁতরি দিয়ে, কিন্তু আঁতরি দিয়া নাহয় আসলে মই আপনাদের বেয়া পোৱা নাই, মোৰ শারীরিক অবস্থা ইমান বেয়া যে মই গধূলি হওয়ার লগে মুখে মাতি বনার মানে একটা বিষদ জর্জরিত হয়ে আছে, আর মই রাতে ভাত খাব পড়া নাই, আজি চারিটা রাতে মানে ভাতেই খাব পড়া নাই, সেই বেদনাটো সাবল সামরি সামরি থাকে কিছু কথা কবলে গেলে খুব আবেগিক হয়ে যাবলগা হয়, ইয়াত আসো আর এয়া যে আসো অকল আপনার মরমের তাগিদাত আসো, স্পষ্টভাবে কিছু মরমের তাগিদাত আসো, আর এই কারণেই আসো যে আজি আমি প্রতিযোগিতার কালি রিজাল্ট দিল, অন্য দিনের প্রতিযোগিতার দরে অন্য প্রতিযোগিতার দরে আমার ইয়াত প্রতিযোগিতার বিচারক অন্ত দেওয়া হওয়া নাই, আমি ইয়াত আসো। আর মানে রাজককে কোথ এটা মানে ইয়াত যানকিটা দল আছে প্রত্যেকটি দল ব্যক্তিগতভাবে আমার কবলগিয়াখানে মানে কইহে যাব, ইয়াত কবলে মানে সময় নাই, আনুষ্ঠানিকতা আছে মানে কই থাকি যাব। আর একটা কথা কো যে প্রতিযোগিতার আহি মানে আসলে নহার কথা মানে নহার কথা, অল্প দিনের আগে এখন শিশু প্রতিযোগিতা হয়ে গেছে চাচনি, মানে নিমন্ত্রণ লই মানে নিমন্ত্রণ রক্ষা করবো নয়, মানে ভয় করো শিবনাথ এখনই শিশু প্রতিযোগিতা পড়েছিল তিনচুকিয়া জেলা তিনিচুকিয়া, তারপর শিশু প্রতিযোগিতা ভয় করো, কেউ ভয় করো যে বর্তমান সময়ত যে ১৪খন ভাওনা আমার ইয়াত হল এখন মানে দোকানের পরিবেশন শৈলী বাদ দিলে বাকি ১২খনে কিন্তু প্রতিযোগিতার পুরস্কার পড়ার যোগ্য নাম আছে, ১২খনে কম্বলের তলরপরা এ সি রুমত সময় থাকি কারবার সমালোচনা করবেন সহজ, ইয়াত যখন ভাওনা চাইছে সেইসকলে বুঝি পাব যে ভাওনার গতি কলে গেছে, কিয় কান্দি কলে কিয় কলাইছে, বর্তমান মানে অভিনয় এটিও করে আছো, কিন্তু এটা আমার সেই দক্ষতা কিন্তু নাই যখন এটা ৪-৫ বছরিয়া শিশুজনে ইয়াক আমাক দাঙি ধরেছে মুখর আগত, কবাত কান্দিছো কবাত হাঁহিছো, এই যে কবাত কারবার কন্দাইছে কারবার ঘহুয়াইছে সেয়া দক্ষতা কিন্তু শিশুজন, আর আপনাদের কোনোবাই যদি ভাবিছে সেয়া আপনাদের বিচার্য বিষয় যে প্রতিযোগিতার পুরস্কার সর্বস্ব ইয়ার ফল কিন্তু আপনারা অনাগত দিনত পাব, কারণ এনেকুয়া নহয় যে মইহে আছো ইয়াত, এনেকুয়া একটা জায়গা কালি হয়েছেগে আপনাদের কালি একটা বিক্ষিপ্ত আর অভাবনীয় আর অতি দুর্ভাগ্যজনক এজন চরিত্রের ক্ষেত্রে হয়েছে আপনাদের দেখিছে, থাকে
আমার ভোগ্যই নকলে, আমার সাহস নহল যে তেখেতর সেই দুর্ভাগ্যজনক ঘটনাটোর বাদে তেখেতক আমি চরিত্রৰ পৰা আঁতৰাই থওঁ। সেই কথাটো আলোচনা কৰোঁতে আমাক আধা ঘণ্টাৰ ওপৰত সময় লাগিছে। সন্মানীয় সভাপতি মহোদয়কে প্ৰমুখ কৰি আমাৰ বিষয়বীয়াসকলক আমি মঞ্চত ডাকিছিলোঁ। তেনেকুৱা কথা আমাৰ ইয়াত দুঘণ্টা পৰ্যায়ত আমি একো লৈছে যে আমাৰ ইয়াত কোনোজন বগা নহয়, কোনোজন ক'লা নহয়, কিন্তু তাৰপিছত কিছুমান কথা বতৰাই বহুত বৰ বেয়াকৈ আঘাত দিয়ে আৰু সেয়া কিন্তু ধুই নিকা কৰিব কেতিয়াও মই নোৱাৰোঁ। মই নোৱাৰোঁ, মই ব্যক্তিগত পৰা বাবুৰ পৰাই কৈছোঁ মই নোৱাৰোঁ। দৰকাৰ হ'লে মই নিজৰ এই অনুষ্ঠান মই এইবাৰকে লৈছোঁ। মই এই যিটো দায়িত্বত, মই বিচাৰকৰ দায়িত্বত আছোঁ, মই আজি আকৌ ৰাজহুৱাভাৱে কৈছোঁ, মই নাপায় ক'ব, কিন্তু মই কৈছোঁ যে মই মাৰ্চ মাহলৈকে আহাৰ আছোঁ। মাৰ্চ মাহৰ পিছত মই এইটোত নাই, কাৰণ মাৰ্চ মাহলৈকে মই ৰাইজৰ কথা দিব, সেইকাৰণে মই মাৰ্চ মাহলৈকে আছোঁ। কাৰণ মোৰ কাৰো লগত বেয়া হোৱাৰ কোনো, আপুনি শুদ্ধ কাম কৰি যদি তাৰ পৰা কথা শুনিবলগীয়া হয় তেতিয়াহ'লে তাৰ পৰা মোৰ উপায় নাই। মই আপোনালোকে চাই আজি মই ৰাজহুৱাভাৱে সেয়াহে কৈছোঁ, মানে কিছুমান বস্তু ধৈৰ্যৰ পৰা বাহিৰে গৈ আছে। কিন্তু ইয়াত মই কি বুলি কওঁ, মই প্ৰথম যদি কওঁ যে ভৰত বিদায় শ্ৰীৰাম চৰিত্ৰজনে দিগন্ত বিদায় কৈ গৈছে যে শ্ৰীৰাম চৰিত্ৰজনে ভজগত উপাখ্যানখনৰ নাৰায়ণ চৰিত্ৰজনে, মই ভগৱান চৰিত্ৰত বহুতবাৰ পুৰস্কাৰ পালোঁ, বহুতবাৰ, আৰু মই নাভাবোঁ যে মোৰ সেই ৰেকৰ্ডটো কোনোবাই ভাঙিব পাৰিব। মই কেতিয়াও ন মইতো মানে মোৰ গভীৰ বিশ্বাস সেই ৰেকৰ্ডটো কোনোবাই ভাঙিব পাৰিব বুলি কৈছোঁ ৰেকৰ্ড। কিন্তু মই কৈছোঁ যে তেওঁলোকে কিন্তু এটা বেলেগ আমাক তৃপ্তি দি থৈ গ'ল, এটা শিক্ষা দি থৈ গ'ল যে পৰম পুৰুষৰ পৰম পুৰুষ পুৰুষো পুৰুষ পৰম পুৰুষ পৰম পুৰুষৰ যি চাল চলন, যি বচন শৈলী, সেয়াই কিন্তু আমাক আকৌ নতুনকৈ ভাবিবৰ কাৰণে বাধ্য কৰাই দিছে। মই আশীৰ্বাদ দিব পৰা মানুহ নহয়, মই কিন্তু অন্তৰৰে তেখেতসকললৈ মই কৈছোঁ মোৰ আয়ুস সেইসকল কৃতিত্ব, মোৰ আয়ুস কমাই সেইসকল কৃতিত্ব আয়ুস দিয়ক আচলতে। দ্বিতীয় কথা, দীঘলীয়া পৰ্যায় কৈ থকা কথাকেইটাকে মই ক'বলৈ বাধ্য হৈছোঁ আচলতে। এজনে অকণমানি ছোৱালী মই গৌৰৱ কৰিছোঁ আজি যে যোৰহাটৰ মোৰ ঘৰৰ ওচৰৰ মই কিন্তু তাইক চিনি নাপাওঁ, যিবোৰ অভিনয় কৰিছে সেইবোৰ অভিনয় এইকাৰণে গৌৰৱ কৰোঁ, মই বাবুৰ বৰা, মোৰ এজনী ছোৱালী আছে, মোৰ এটা ল'ৰা আছে, কিন্তু মই বাবুল বৰা, মই মোৰ ছোৱালীজনীক সেই শিক্ষাৰে শিক্ষিত কৰি তুলিব পৰা নাই, মই মোৰ ল'ৰাটোক সেই শিক্ষাৰে শিক্ষিত কৰি তুলিব পৰা নাই। গতিকে সেইসকল কিমানৰ সেই অভিভাৱকসকলে কিমান কষ্ট আৰু ত্যাগ কৰি পেলাই এই ল'ৰা ছোৱালীকেইটাক বৰ্তমান পৰ্যায়লৈ লৈ আহিছে, সেই কিন্তু অভিভাৱক হিচাপে মই বুজি পাওঁ, সেয়া মোক কিন্তু কোনো ক'ব নালাগে। কিন্তু পৰিৱেশন কৰ্মীৰ ওপৰত মোৰ কথা ক'বলৈ বহুত মন আছিল, মই কিন্তু শিল্পীসকলক ক'বলৈ যাব নাই, দিগন্ত পৰ্যায় কৈ গৈছে যে যদি শুদ্ধভাৱে আমি অংকৰ ফৰ্মুলা এটা শিকাওঁ, ভৱিষ্যতৰ দিনত সেই ফৰ্মুলাটোত পৰা অংকটো সেই ছাত্ৰ ছাত্ৰীজনৰ কেতিয়াও ভুল নহয়। আমি ঠিক সেইদৰে যেতিয়া প্ৰথম শিক্ষাটো দিছোঁ, সেই শিক্ষাটো কিন্তু এইটো কথাটো আমি বেছি গুৰুত্ব দিছোঁ নেকি যে বাচিক অভিনয়ৰ ক্ষেত্ৰত আমি বেছি শিক্ষা দিছোঁ নেকি, বা আমি ডাইৰেকশ্যন দিছোঁ নেকি। এইকাৰণেহে কৈছোঁ যে বচনটোৱে যি বচনটো কিন্তু খুব সুন্দৰভাৱে কৰি পেলাইছে, কিন্তু তাত যিটো আপোনাৰ শাৰীৰ আমাৰ বাকী যিটো আংগিক অভিনয় হ'ব লাগে, তাত কিন্তু ক'ৰবাত ক'ৰবাত আমাৰ অলপ অসুবিধা আছে। আজি অগ্নিগড়ৰ ভিতৰৰ পৰা এয়া মানে কুমাৰ প্ৰৱেশ কৰি পেলাই বহুতভাগ প্ৰৱেশ আমাৰ আচলতে ইমান মানতে শেষ হৈ গৈছে। এতিয়া আপোনালোকে এবাৰ ভাবি চাওক যে আমাৰ কিন্তু পৰম্পৰাগত এটা ভাওনা শৈলী আছে যে আমাৰ চৰিত্ৰ কিন্তু নামঘৰত পৰিলে, বা আমি নামঘৰে কওঁ, আমি খোলাই কওঁ, মঞ্চই কওঁ, আমাৰ কিন্তু এপাক ঘূৰাৰ এটা নিয়ম আছে, নাই জানো বাৰু আছে। গতিকে আপোনালোকে কওকচোন, যদি চৰিত্ৰটো সেইপিনেকে আহিলে তেতিয়াহ'লে উপস্থাপনত আছিলে পাঁচ, মই এতিয়া সেই শিল্পীজনক কিমান দিম? খুব সুন্দৰকৈ গাইছে, বিলাপ এটা গাইছে, বিলাপটো গাইছে, বিলাপটোত আছে দুপাৰী, হয় সময়ৰ কথা আছে, আমি বুজি পাওঁ সময়ৰ কথা আছে, কিন্তু এনেকুৱাতো কথা আছে যে আমি নামটো চাইছোঁ বিশ মিনিট থাকিছে, পঁচিছ মিনিট থাকিছে। গতিকে পৰিচালকসকলৰ সচেতন হৈ দুশাৰী ঠাইত যদি চাৰিশাৰী কৰে অকচ ভাল গাইছে নহয়, দুশাৰী গাওঁতে যদি মই কোনোবা এজন শিল্পীক মই দুই নম্বৰ দিছোঁ, যদি চাৰিশাৰী গায় তেতিয়াহ'লে নম্বৰটো বেছিকৈ নাপাব নেকি? মই যদি ব্যক্তিগতভাৱে নম্বৰটো পাওঁ তেতিয়াহ'লে সেই নম্বৰে দলক সহায় নকৰিব নেকি? গতিকে আৰু তাৰপিছত যদি মই আহাৰ্যৰ কথালৈ আহিবলৈ যাওঁ যে চাওক,
নাটে কইছে শ্যাম বর্ণর শরীর বলে কইছে বা কইছে যে আহিছে গহীন গন্ধিরে আকো কইছে পদবরে বহুমতি কণ্ঠে ধরা ধর ইত্যাদি ইত্যাদি শব্দবিলাক মই তিনটা শব্দ কলো যে মোর শ্যাম বলে কয় যদি মোট মুখন এনেকা কলায় হয়ে থাকে বা মোট মুখন এই মই কইলো নীলা মোর ভাগ হয়ে থাকলে কলা আসলে কোথাও বিসঙ্গতি হল। তারপর কলো মই যে কইছে যে আমার নাটক মতেহে আমি কম নাটে যে বর্ণনা দিছে আমার নাটক মতেহে আমি কিন্তু চরিত্রটা চাম তা কইছে যে পদভরে বসুমতি কম্পে করা ধর এই যদি আপনি কম খোঁজ পেলালে বসুমতির কপি যায় আর তেনেকা স্থলত যদি কই দুটা জাপ মারি গেলে হয় সেখন বা বসুমতি হয়ে থাকিলে না থাকে এইটো চরিত্র বুঝাওতেতো তেখেতসকলক বুঝোৱা নাই। হরি ভক্তি পুরাণ এজন চরিত্র ওলাইছে ভক্তি মার্গর কথাটা আমি কেনে উপস্থাপন করি সেই চরিত্রজনক আমি বুঝাত কিন্তু পরিচালক সকল কোভাবে অকান বিফল হয়েছে আর এই কথাটা মানে নকলে নহব আসলতে কোনোবাই প্রথম পাইছে কোনোবাই পঞ্চম পাইছে কোনোবাই নাই পোৱা কিন্তু প্রথমের পর নপা সকলকে প্রত্যেকটা দলত কিন্তু ভুলের সমষ্টি আছে আর আমার এনেকা নহয় যে চাও আমি মেশিনটা সুইচ দি দিলো যে এই আমুকর ভুলের কারণে আমি তিন কাটিলো তিন কাটিবলে দিলে এই দুই কাটিবলে দিলে আমি মানুষের করা অভিনয়ত মানুষে বিচার বিবেচনা করেছে দৃষ্টি আপনার দৃষ্টি মোট দৃষ্টি নিমিলিব পারে স্বাভাবিক কথা কিন্তু এনেকা কথা বতরা নহয় যে কালেই ভাল নেপালেই বেয়া আর বইখন লই আছিল বইখন লই যথেষ্ট কথা কবলে আছে কিন্তু সময় নাই কারণ আজির দিনটা আপনারা সকলে জানে সকলের ব্যস্ততা আছে সকলে ঘুর যাব এইখানে কথাকে কলো কথাখিনি অল্প আবেগিক হল আপনাদের ভাগ্য পায়ে যে মূল ব্যক্তি বক্তব্যের পর আঁতরি পেলায় কথা কইছে আর একটা কথা মনে নকলে ভুল হব আমি অভিভাবক সকল বা বিচার ক্ষমা করবো এই পরিচালক সকল একটা সচেতন হওয়া উচিত যে চাওক সর মুখখনক বড় ডর মুকুট একটা যদি লড়াই লগাই দিয়ে সেইটাই কিন্তু বহুত অপকার করে বহুত অপকার করে গতি মুখখন চাই দেশ আপনার বহুত ইয়াত চরিত্র দেখিছো আসলতে বহুত নাটক এনেকা হয়েছে ডাঙরের ড্রেসখিনিয়ে সর ছালী কিনা দিয়া হয়েছে পিছফালে যখন পিঠিয়ালি থাকে সেই খোজকাঢ়িবলে যাওঁতে এনেকে এনেকে মানে পিছফালে ইয়াত লাগি গেছে আর পিছফালে লাগি গেছে গতি মানে খোজটো চাবলগীয়া আছে এই খোজটো এই চরিত্রটা এনেকে এনেকে কে লিখিছে আর এটা এই চরিত্রটা আঘাত করা নাই নাকি মানে চরিত্রটো খোজটো আঘাতটো দিছে চাগে গতি যেটা শিশুয়ে করেছে গতি এই বিষয়খিনি কিন্তু আমি এবার আকৌ নতুনকে চোৱাটো প্রয়োজন বলে মানে ভাব আর কোথাও এনেকা এনেকা আমি দেখবলে পাইছো যে নাটর এই কথা ঠিক যে ইয়াত করা চৌদ্দখন নাটর ভিতরতে চৌদ্দখনে কিন্তু দুই এক বিশেষ বিশেষ জায়গার বাদে নাটকের বচনত কিন্তু তেখেতসকলে সাবলীলতা যেটা সাবলীল বলে কয় আর নাটর সঠিক অনুকরণ কিন্তু তেখেতসকলে করেছে এটা কিন্তু সর্বজনকে মানে কব একটা কথাবার্তা সাবলীলভাবে নাটক কিন্তু অনুসরণ করেছে এইখানে কথা বতরা মানে আকৌ কলো মানে যেখানে কবলীয় আছে আমার প্রত্যেকটা দলকে ইয়াত মানে কইতে যান মানে খালি ইয়ারপা খুব সোনকালে বিদায় লোক খুঁজেছো কারণ মো ঘর যোরহাটত আপনাদের গম পাইছে চাগে মানে ঘুর যাব আর শারীরিক অবস্থা খুব বেশি বেয়া মানে এইখানে কথাকে কলো অল্প আবেগিক যদি বলো বা মানে আপনাদের আসলে ক্ষমা বিচার উদযাপন কমিটির মুখ্যমন্ত্রী সকলক মানে আসলে কেনে ধন্যবাদ দিয়ে মানে থাকা নাই তেখেতসকলে মনতে ভাবিছিল লগ লগাই বেয়া পাইছে মানে আসলে আপনাদের গা পাবলে আপনাদের মোট কোনো ঠাইয়ে দিয়া নাই আপনাদের যে সহযোগিতা মাস্ক মনত রাখবে মানে আপনাদের কিনা দিব একই দিবা মানুষ এটা নয় আর পৃথিবীর আটাইতো নজনা ব্যক্তিজন মানে বিচার হিসাবে তো মানে আটাইতো নজনা আটাইতো নজনা বিচারজন মানে বলে মানে স্বীকার করে মানে গৌরব করো মানে একটু নজানো মই এতিয়াও কিন্তু শিকিবলৈ মই চেষ্টাহে কৰি আছো আৰু জীৱনটো শিকিবলৈ যাম আকৌ মই আৰম্ভ কৰিম শিকিবলৈ কিন্তু ইয়ালৈ আহিও আপোনালোকৰ যি আতিথ্যৰে আমাক যোগ্য নহয় যদিও যিখিনি মৰম সন্মান আপোনালোকে আমাক দিলে তাৰ বিনিময়ত মই আপোনালোকক দিবলৈ কোৱা
ভগবন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোক সকলোজন সুখেৰে থাকক, শান্তিৰে থাকক, ভগৱানে আপোনালোকক সুস্বাস্থ্য দিয়ক আৰু এই শিশুসকলক ভগৱন্তৰ সৰ্বতোপকাৰে মংগল কৰি ৰাখক আৰু ভৱিষ্যতৰ দিনত এজন এজন ডাঙৰ মানুহ হয়নে নহয় নাজানো, হ'ব কাৰণে নহয় মই সেইটো মই বিচাৰোঁ, কিন্তু মই নকওঁ নাজানো, কিন্তু বিচাৰোঁ এজন এজন সৎ মানুহ হওক। ইয়াকে কামনা কৰি সৰ্বজনলৈ আৰু মই কথাকেইটা কওঁতে মোৰ কথা বতৰাই যদি কাৰোবাৰ আপোনালোকৰ অন্তৰত আঘাত আনিছে মই তাৰ বাবে আপোনালোক সমস্তজনৰ ওচৰতে ক্ষমা প্ৰাৰ্থনাৰে সেৱা নিবেদন কৰি ক্ষমা বিচাৰি সমস্তজনৰ শ্ৰীচৰণক আকৌ এবাৰ উদযাপন কমিটিৰ সমস্তজনৰ ওচৰত আকৌ এবাৰ কৃতজ্ঞতাৰে মূৰুৱাই মোৰ এই ক'বলগীয়াখিনি নামটা সামৰিলোঁ। আৰু এই অনুষ্ঠান এইবাৰ প্ৰথম আৰু জাকত জিলিকাভাৱে এই অনুষ্ঠান সদায় চলি যাওক, আমি আহিব নোৱাৰিলে দূৰৰ পৰা চাম। ইয়াতে কামনা কৰি মই মোৰ ক'বলগীয়াখিনি ইমানতে সামৰিলোঁ। ধন্যবাদ। জয় গুৰু শংকৰ। ক'বলগা কথা দুটা আছে, এই দুটা কথাৰ কাৰণে মই মাইক্ৰফোনটো ল'ব লগা হ'ল। এক নম্বৰ কথাটো হ'ল, যেতিয়া আমি মোৰ নিজৰ শিশু নাট্য বিদ্যালয় আছে, শিশু নাট্য বিদ্যালয়ত আমি এটা প্ৰডাকশ্যন কৰিবলৈ যাওঁ, এটা প্ৰযোজনা কৰিবলৈ যাওঁ, আমি খুব সততে মন কৰা কথাটোৱেই হ'ল যে এই নাটখন শিশু উপযোগী হয় নে নহয়। ভাওনাত যি আধ্যাত্মিক কথা তেওঁলোকে তেওঁলোকৰ মুখেৰে সংলাপ হিচাপে কৈ আছে, তেখেতসকলে নিজে হৃদয়ংগম কৰিব পৰা হয়তো নাই, আৰু তেখেতসকলক এই কথাবিলাক ভাতৌ শিক্ষাৰে শিক্ষিত কৰিহে ইয়াত হয়তো গোৱা হৈছে। সেইকাৰণে মই এটা অভাৱ অনুভৱ কৰিছোঁ যে ভাওনাৰ শিশু উপযোগী নাট ৰচনা কৰাৰ ক্ষেত্ৰত মই আপোনালোকক কথাটোক মই দৃষ্টি দিবলৈ মই এটা আঙুলি দিছোঁ যে আপোনালোকে সেই কথাটোত অকণমান দৃষ্টি দিব লাগিব নেকি। বাৰু এক নম্বৰ কথা, কাৰণ তেওঁলোকে যিটো এডাল্ট কণ্টেণ্ট ইয়াত কৈ আছে যে আহা আহা পানেশ্বৰী হওক, এইটো যুগুত হৈছে নে নাই, যে অপূৰৰ যিটো অভিনয় কৰিছে এইটো যুগুত হৈছে নে নাই হোৱা, এক নম্বৰ কথা। দুই নম্বৰ কথা, তেখেতসকলক অভিনেতা হিচাপে প্ৰস্তুত কৰা হৈছেনে, তেখেতসকলক অভিনেতা হিচাপে মই দেখা প্ৰস্তুত কৰা হোৱা নাই, তেখেতসকলক পাৰফৰ্মাৰ হিচাপেহে প্ৰস্তুত কৰা হৈছে, কিয়নো এওঁ অসুৰৰ চৰিত্ৰ কৰিব, এওঁ ধাৰ্মিক চৰিত্ৰ কৰিব, এওঁ সেনাপতিৰ চৰিত্ৰ কৰিব, এওঁ মন্ত্ৰী চৰিত্ৰ কৰিব, তেওঁ জীৱনভৰ সেইটো চৰিত্ৰই কৰি থাকিব নিচিনা এটা মই চাপ দেখা পাইছোঁ। তেওঁলোকক অভিনয় শিকোৱা হোৱা নাই, ভাৱ কেনেকৈ সৃষ্টি কৰিব লাগে, ভাৱৰ পৰা ৰস কেনেকৈ সৃষ্টি কৰিব লাগে, ৰসৰ পৰা এটা পৰিৱেশ কেনেকৈ সৃষ্টি কৰিব লাগে আৰু সেই পৰিৱেশটো কেনেকৈ ধৰি ৰাখিব লাগে, এই যিটো অভিনয় শিক্ষা বাচিক অভিনয়ৰ ক্ষেত্ৰত তেখেতসকলক ক'ত এম্ফেচিছ দিব লাগে, তেখেতসকলক কবিতা আবৃত্তি শিকোৱা হৈছেনে নাই, এই কথাটোত আপোনালোকে অকণমান যাতে মন কৰে। তেখেতসকলক অভিনেতা হিচাপেহে আপোনালোকে প্ৰিপেয়াৰ কৰক, পাৰফৰ্মাৰ হিচাপে নহয়, তেখেতসকলক পাৰফৰ্মাৰ হিচাপে যদি তৈয়াৰ কৰা যায় সদায় তেখেতে সেই ধৰণৰ চৰিত্ৰই কৰিব, আৰু ভাওনাৰ যিটো ফৰ্ম এই ফৰ্মটো তেখেতসকলক শিক্ষা দিয়া হৈছেনে নাই। যদি আমি শিশুসকলক দুখ দিয়া নাই, যিসকলে আমি শিকাইছোঁ তেখেতসকলক আমি দায়িত্বটো হয়তো ল'ব লাগিব শিশু উপযোগী নাট ৰচনা কৰাৰ ক্ষেত্ৰত, আৰু শিশুৱে শিশুসকলক অভিনেতা হিচাপে অভিনেতা অভিনেত্ৰী হিচাপে তেওঁলোকক প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত তেখেতসকলক পাৰফৰ্মাৰ হিচাপে কিন্তু নহয়। আমি পাৰফৰ্মাৰ দেখা পাইছোঁ, পাৰফৰ্মাৰ দেখা পাইছোঁ, অভিনেতা অভিনেত্ৰী দেখা পোৱা নাই। শূন্য বুলি ক'লে ভুল হ'ব, তাৰ মাজত বহুতখিনি আমি দেখাও পাইছোঁ। এনেকুৱাতো দেখা পাইছোঁ, তিনিচুকীয়াৰ এটা দল আহিছে, এটা দল আহিছে শিৱসাগৰৰ, এটা দল আছে যোৰহাটৰ, সংলাপ নিক্ষেপণ কিন্তু একেই, শেষৰ শব্দটোত এম্ফেচিছ দিয়ে ভগৱান চৰিত্ৰ, ডায়লগ
যেটা সংলাপৰ হেকৰ শব্দটো এমফেসিছ দিলেই যেন এটো এটা ভগবানে কোৱা কথা হ'ব, কথা হ'ল এনেকুৱা যদি কয় এইটো এই বস্তুটোত অকণমান নজৰ দিবলগীয়া আছে। আৰু এটা অসাধ্য ভাওনা কেতিয়াও অভিনেতাসকলক দুটা অসাধ্য ল'বলৈ দিয়াটো উচিত হৈছেনে বাৰু? যদিহে সাহায্য বদলি কৰিবলগীয়া হৈছে, সাহায্য সলনি কৰিবলগীয়া হৈছে, যদি ৰজাজন শুৱনি কোঠাত আছে তেতিয়াহ'লে, যদি ৰাজসভাত আছে তেতিয়াহ'লে, যদি যুদ্ধক্ষেত্ৰলৈ গৈছে তেতিয়াহ'লে, আমি সেইটো প্ৰতিভ্ৰমি কৰিব নোৱাৰোঁ যে আমি এটা অলংকাৰ কৰি দিলোঁ তেখেত কণবাসী হ'ল। ইমান এটা ডাঙৰ এটা পৰীক্ষা আমাৰ গুৰুজনে কৰি আগতেই তাৰ ফলাফল উলিয়াই থৈছে, তাৰ ওপৰত আৰু আমি পৰীক্ষা নিৰীক্ষা কৰিবলৈ নাই। এই কথাটো আমি ভালকৈ চলাই যাব পৰাটোৱে এটা আমাৰ ডাঙৰ কথা, আৰু তাকে ভালকৈ চলাই যাব নোৱাৰি তাৰ ওপৰত কিন্তু ভাওনাৰ শৈলীটোৰ ওপৰত যদি পৰীক্ষা নিৰীক্ষা কৰিবলৈ যোৱা হয়, এটা মুখ্যম আঘাত কৰি যদি আমি ভাওনা জীয়াই ৰাখিব কিন্তু নোৱাৰে। শৈলী হিচাপে ভাওনাক ভাওনা হিচাপে জীয়াই থাকিবলৈ দিয়ক। মই অনুৰোধ সাংস্কৃতিক গোষ্ঠীক আৰু এটা ক্ষেত্ৰত ধন্যবাদ দিছোঁ, এই যিটো মঞ্চ তৈয়াৰ কৰিলে তেখেতসকলে, এই মঞ্চটো খুব উপযোগী হৈছে, খুব উপযোগী হৈছে। থাৰ্ড থিয়েটাৰ ফৰ্ম হিচাপে এই মঞ্চটো এটা এনেকুৱা উপযোগী হৈছে যে ইয়াত কোনো অভাৱ অনুভৱ কৰা নাই, সকলো ফালৰ পৰা ভিজিবল, সকলো ফালৰ পৰা ভিজিবল, কিন্তু ইয়াৰ শৈলীটো ৰক্ষা কৰা হৈছে। ধন্যবাদৰ পাত্ৰ তেখেতসকল, ভাওনাৰ শৈলী ৰক্ষা কৰি আপোনালোকে পৰীক্ষা নিৰীক্ষা কৰক, কিন্তু শৈলীৰ ওপৰত যাতে কোনো আঘাত নকৰে আমি তাকে আমি আহ্বান জনাম। কিয় এটা চৰিত্ৰ শেষ হ'ল ক'লা কাপোৰ দি ঢাকি পেলাই, চৰিত্ৰ শেষ হ'ল, তেওঁৰ বচন শেষ হ'ল। আমি শংকৰদেৱক প্ৰতিষ্ঠা কৰিব পৰা নাই, কিন্তু বাদল চৰকাৰ পশ্চিমবংগৰ বাদল চৰকাৰ এইটো দাবীদাৰ বাদল চৰকাৰ শংকৰদেৱ নহয়, কিন্তু শংকৰদেৱ গুৰুজনে কেতিয়াবাই কৰি থৈ গ'ল এই ফৰ্ম। সকলোবিলাক দেখা পোৱা যায় ইয়াত, লাইটৰ চ'ৰ্চ দেখা পোৱা যায়, মিউজিকৰ চ'ৰ্চ দেখা পোৱা যায়, অভিনেতা অভিনেত্ৰী ক'ৰ পৰা আহিছে দেখা পোৱা যায়, কিন্তু যেতিয়াই মঞ্চ প্ৰৱেশ কৰে ইয়েই পৰিণত হয় ৰাজসভা, ইয়েই পৰিণত হয় বৰসভা, ইয়েই পৰিণত হয় কাৰাগাৰ। আৰু তাত বেলেগকৈ ছেটিংছৰ প্ৰয়োজনো নাই, ইমান এটা সুন্দৰ কলাক আমি জীয়াই ৰখাটো সকলোৰে দায়িত্ব, আৰু আপোনালোকে সেই দায়িত্বটো খুব গুৰুত্ব সহকাৰে পালন কৰিছে। আপোনালোকে বহুত শিশুক লগ পাইছে, আপোনালোকে বহুত ডাঙৰকৈ কাম কৰি থৈ আছে, এই দায়িত্ববিলাকো আপোনালোকে আমি অৰ্পণ কৰিলোঁ আপোনালোকৰ হাতত, আপোনালোকৰ হাততে আমি ভৱিষ্যত আমাৰ উত্তৰসূৰীসকলবোৰ গতাই আমি আগবাঢ়ি যাব লাগিব। এইখিনিকে মই আচলতে মোৰ এইটো কি বুলি ক'ব, এইটো মই আপোনালোকক এইটো পৰামৰ্শ দিয়া নাই, মই আঙুলিয়াইহে দিছোঁ এই ক্ষেত্ৰখিনিত কাম কৰিব পাৰি নেকি। শিশু নাটকৰ ক্ষেত্ৰত আপোনালোকে, মই আমাৰ সন্মানীয় বিচাৰকসকল তেখেতসকলেও খুব ডেডিকেটলি এই বিষয়বিলাকৰ লগত লাগি আছে, তেখেতসকলক মই ধন্যবাদ জনাইছোঁ। আৰু সেই বিষয়বিলাকতো তেওঁলোকে অকণমান, বা আপোনালোক যিসকলে নাট্যকৰ্মী আছে সকলোৱে এই বিষয়বিলাকৰ ওপৰত অকণমান যাতে দৃষ্টি দিয়ে, মই তাকে অনুৰোধ জনাই মোৰ কমল গাখিনি সামৰি ধন্যবাদ।